অসম্ভৱকো সম্ভৱ কৰি তুলিলে হাৰ্দিক পাণ্ডিয়াই। বিজুলী বেগেৰে আহি ধৰিলে এটা বিশেষ কেটছ। পাণ্ডিয়াৰ অসাধাৰণ কেটছে খলকনিৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়াত। বুধবাৰে অনুষ্ঠিত হোৱা ভাৰত বাংলাদেশৰ ৰোমাঞ্চকৰ মেটছখনে দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া সকলোৰে। দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত অনুষ্ঠিত হোৱা টি টুৱেণ্টি শৃংখলাখনৰ দ্বিতীয়খন মেটছত বাংলাদেশৰ বিৰুদ্ধে 86 ৰাণৰ ব্যৱধানত জয়েৰে শৃংখলা দখল কৰিবলৈ সক্ষম হয় ভাৰতে। প্ৰথমখন মেটছত হাৰ্দিক পাণ্ডিয়াই নিজৰ দুৰ্দান্ত শ্বটেৰে অনুৰাগীসকলৰ মনত এক সুকীয়া স্থান নিৰ্মাণ কৰাৰ বিপৰীতে দ্বিতীয়খন টি টুৱেণ্টি মেটছত হাৰ্দিকে চাঞ্চল্যকৰ বাউণ্ডাৰী কেটছ লৈ শিৰোনাম দখল কৰিছে। হাৰ্দিকৰ কেটছ ধৰা কৌশল দেখি স্তম্ভিত দৰ্শক। বুধবাৰৰ মেটছখনত হাৰ্দিকে ধৰা সেই উৎকৃষ্ট কেটছটো দেখি মন্ত্ৰমুগ্ধ হৈ পৰিছিল ষ্টেডিয়ামখনত উপস্থিত থকা প্ৰতিগৰাকী দৰ্শক। বাংলাদেশৰ ইনিংছৰ 14 অভাৰত যেতিয়া ৰিষদ হুছেইনে বৰুণ চক্ৰৱৰ্তীৰ বিৰুদ্ধে হাই শ্বট খেলিবলৈ চেষ্টা কৰিছিল তেতিয়া তেওঁ বলৰ সৈতে সঠিক সংস্পৰ্শ কৰিব পৰা নাছিল। ফিল্ডাৰ দুজনৰ মাজত বল পৰিবলৈ ধৰিলে যদিও হাৰ্দিকে ডিপ মিড উইকেটৰ পৰা দৌৰি আহি বাউণ্ডেৰী লাইন পোৱাৰ লগে লগে জঁপিয়াই এখন হাতেৰে সেই উজ্জ্বল কেটছটো লয়। উক্ত সময়খিনি দৰ্শকৰ বাবে এক স্মৰণীয় মুহূৰ্তত পৰিণত হৈছিল আৰু সমগ্ৰ খেলপথাৰখনে হাত চাপৰিৰে প্ৰতিধ্বনিত হৈছিল। আনহাতে অভিষেক মেটছত চলিছে নীতিশ ৰেড্ডীৰ যাদু। বাংলাদেশৰ বিৰুদ্ধে টি টুৱেণ্টি ছিৰিজত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট কেৰিয়াৰৰ আৰম্ভণি কৰিছে নীতিশ ৰেড্ডীয়ে। প্ৰথমখন মেটছত তেওঁ 16 ৰাণ সংগ্ৰহ কৰি অপৰাজিত হৈ থাকে। আনহাতে দ্বিতীয়খন মেটছত নীতিশে বলৰ লগতে বেটৰ সৈতেও নিজৰ উজ্জ্বল প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। দ্বিতীয়খন টি টুৱেণ্টি মেটছত 34টা বলত 74টা ৰাণ সংগ্ৰহ কৰি 217.65 ৰাণ সংগ্ৰহ কৰে নীতিশ ৰেড্ডীয়ে। এই মেটছখনতে নীতিশে 4 অভাৰৰ স্পেলত 5.75 ৰাণ ইকনমিৰে 2টা উইকেট দখল কৰিবলৈ সক্ষম হৈছে। নিজৰ ফৰ্মলৈ উভতি অহা হাৰ্দিক পাণ্ডিয়াৰ এই ৰূপ দেখি এতিয়া উৎফুল্লিত হৈ পৰিছে তেওঁৰ প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগী। স্পৰ্টছ ডেস্ক ৰিপৰ্ট কৰণ জনাসাম।